ৰাস্তাত পৰি থকা টকা পইচা পালে কি ফল পোৱা যায় আৰু ই শুভ নে অশুভ বন্ধুসকল যদি ইয়াৰ বিষয়ে সবিশেষ জানিব বিচাৰে তেন্তে আহক প্ৰথমে ভিডিঅ'টো আৰম্ভ কৰি লওঁ বন্ধুসকল ৰাস্তাত যদি পৰি থকা টকা বা পইচা পায় তেন্তে ইয়াৰ প্ৰভাৱ আপোনাৰ ওপৰত কি কি পৰিব পাৰে আৰু ই শুভ নে অশুভ আপুনি যদি ৰাস্তাত পৰি থকা পইচা পায় তেন্তে আপোনালোকৰ মনটো কেনেকুৱা হয় নিশ্চয় ভাল পায় কিন্তু এই পইচা পোৱাটো ভালনে বেয়া তাৰ বিষয়ে জানো আহক বন্ধুসকল ৰাস্তাৰে গৈ থাকোঁতে যদি অকস্মাতে পৰি থকা টকা বা পইচা পায় তেন্তে আধ্যাত্মিক দৃষ্টিৰে সেইটো লাকি বুলি কোৱা হয় এতিয়া জানো আহক এনেদৰে পোৱা টকা বা পইচা আমাক কিহৰ সংকেত দিয়ে আৰু ই আমাৰ ওপৰত কি কি প্ৰভাৱ পেলায় বন্ধুসকল আপুনি যদি ৰাস্তাত পইচা পায় ইয়াৰ অৰ্থ হ'ল আপোনাৰ কোনো সম্বন্ধৰ আৰম্ভণি হ'ব ধৰিছে কোনো ধন লাভৰ যুগ আহিব পাৰে এনেদৰে যদি ৰাস্তাত পইচা পায় তেন্তে আপোনাৰ বাবে ভাল দিন অহাৰ শংকেত আৰু সেই পইচাটো আনি পূজা ঘৰত বা ভগৱানৰ মূৰ্তিৰ ওচৰত থৈ দিব এনে কৰিলে আপোনাৰ কোনো দিন ধনৰ অভাৱ নহ'ব যদি আপুনি ৰাস্তাত টকা পাইছে তেন্তে ইয়াক পূৰ্বপুৰুষৰ আশীৰ্বাদ হিচাপে মনা যায় ইয়াৰ দ্বাৰা ভগৱানে আমাক বিশ্বাস দিব বিচাৰে যে নিজকে কেতিয়াও সৰু বুলি নাভাবিব জীৱনত আপোনাৰো ভাল সময় আহিব বন্ধু বান্ধৱীসকল মোৰ ভিডিঅ'টো চাই কেনে পালে যদি ভাল পাইছে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব আজিলৈ ইমানকে কৈ মোৰ চেনেলৰ পৰা বিদায় লৈছোঁ ধন্যবাদ